নমস্কাৰ, মই ধৰিত্ৰী ডেকা চৌধুৰী চেনেলৰ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, মোৰো ভালে। আজি ছানডে আমি ফুৰিবলৈ আহিছোঁ তিনিচুকীয়ালৈ। এনএইচ ৰেষ্টুৰেণ্টত লাঞ্চ কৰিবলৈ আহিছোঁ দুপৰীয়া। চাই থাকিব আপোনালোকে। বা বা, কি সুন্দৰ, অতি সুন্দৰ। এইখনেই হৈছে ৰেষ্টুৰেণ্ট। এতিয়া আমি লাঞ্চ কৰিবলৈ সোমাইছোঁ। পানীৰ ৰ পাকি দিব বাবা, শুনো।